অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজে সদায় শান্তি বিচাৰে আৰু আমাৰ সমাজখন অত্যন্ত শান্তিপ্ৰিয় সমাজ। গতিকে সেইবাবে আমি কোনো শক্তিকে ইয়াত অশান্তি সৃষ্টি কৰিবলৈ নিদিওঁ আৰু মই বিশেষকৈ অসমৰ সকলোখিনি ৰাইজৰ লগতে বৰাক উপত্যকা ৰাইজক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। তেখেতসকলে অলপতে যেনেধৰণে ৰাজনৈতিক মেচিয়ৰিটিটো দেখুৱালে আৰু সমন্বয়ৰ যিটো দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰিলে, আমি অসমৰ ৰাইজ সকলো মুহূৰ্ততে একেলগে থাকিম, একেলগে আমি কাম কৰিম, এই আমাৰ সকলোৰে এই প্ৰতিশ্ৰুতি আছে। গতিকে মই বিশ্বাস ৰাখিছোঁ যে আজি NRCক লৈ অসমৰ বাহিৰৰ বিভিন্ন শক্তিয়ে অসমৰ শান্তিপ্ৰিয় সমাজখনত ভাষাৰ নামত ধৰ্মৰ নামত সংঘাত সৃষ্টি কৰিবৰ বাবে যিবিলাক কুটকৌশল ৰচনা কৰিছে, এই সকলোবিলাক কুটকৌশলক অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজে মিলিত প্ৰচেষ্টাৰে সম্পূৰ্ণৰূপে মহিমূৰ কৰিছে। গতিকে আমাৰ এটাই কথা যে আমাৰ সমাজখনে সদায় ঐক্যবদ্ধ প্ৰচেষ্টাৰে এইখন ৰাজ্যক ভাৰতবৰ্ষৰ এখন শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ দিশত অগ্ৰসৰ হৈছে আৰু আমিও চৰকাৰখনে অসমৰ বুকুত বসবাস কৰা সকলোকে সমমৰ্যাদা প্ৰদান কৰি সকলোৰে সমন্বয়ৰ বাবে দৃঢ়তাৰে কাম কৰি আহিছোঁ। সকলোৰে নিৰাপত্তা দায়িত্ব আমাৰ আৰু সেইখিনি কাম আমি নিষ্ঠাৰে পালন কৰি আহিছোঁ। গতিকে মোৰ ৰাইজৰ ওপৰত অগাধ বিশ্বাস আছে, কোনো শক্তিয়ে আমাৰ সাতামপুৰুষীয়া যিটো মিলাপ্ৰীতি বিনষ্ট কৰিব নোৱাৰে, আমি সদায় একেলগে থাকিম।